হেল্ল' এভৰিৱান, শৰ্মিষ্ঠা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোলৈকে ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ। চাওঁতে চাওঁতে এয়া ভোগালী বিহু অৰ্থাৎ মাঘ বিহু পাই গ'লহি আৰু সকলোৱে চাগে এতিয়া পিঠা পনা বনোৱাত ব্যস্ত হৈ আছে। মই বহুত দিনৰ পৰা কেইবাদিনো হ'ল ব্লগ তেনেকৈ দিব পৰা নাই আৰু ভাবিলোঁ বিহু পালেহি আৰু পিঠা পনা কিবা কিবি এটাতো বনাব লাগিব আৰু লগতে ভাবিলোঁ সৰু ব্লগ এটাও বনাওঁ, আপোনালোককো দেখাওঁ আৰু বিহু বুলি কি কিনো বনাওঁ আৰু সেয়া বনাবলৈ আজি ৰেডি কৰিছোঁ। আৰু ইফালে আপোনাৰ খানাৰ কাৰণে চাগে সকলো ৰেডি কৰিছেই, কাৰণ ভোগালী বিহু যিহেতু খুব আনন্দ মনেৰে সকলো ফূৰ্তি মনেৰে সকলোৱে এসাঁজ একেলগে খাই চবেই আৰু সেইকাৰণে বেছি দেৰি কথা পাতি নাথাকোঁ আৰু মই বিহুৰ কাৰণে কি কি বনাইছোঁ আৰু কেনেদৰে বনাম সেয়া আপোনালোকক ভিডিঅ' কৰি দেখাই আছোঁ। ব'লক তেন্তে কি কিনো বনাওঁ সেয়া আপোনালোকক ভিডিঅ' কৰি দেখাইছোঁ। বুকুতে বিয়পা অভিমানী ধাৰে কিনো কৈ গোপনে তুমিও শুনা না নীৰৱে বহিমিয়া মনতে স্মৃতিবোৰ সাঁচিছো আঁকোৱালি লোৱা না চৌপাশে প্ৰহেলিকা হৈ মোৰে কাষলৈ অহা নাই এবাৰ খোজে খোজে থাকিব মন উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায় তুমি মোৰ মই তোমাৰ এক হৈ ৰম কাজলি সপোনে তোমার নাম চিঞৰে তোমাৰ সমান হ'ব তুমি জানো বুজানে অবুজন হিয়াতে তোমাৰ কাহিনী ভাল পাওঁ বুলি এবাৰ কোৱা না হবানে সাৰথি সপোনৰে সুৰভি হাততে হাত ধৰি চোৱা না সপোনতো পৃথকতো তুমি জানা হে
হেজাৰৰে মাজতে মই তোমাকে বাচিম চাবা সপোনতো দি থকতো তুমি জানা হেজাৰৰে মাজতে মই তোমাকে বাচিম চাবা তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায় মোৰ শেষ উশাহ তোমাতে লীন সদায় বতাহে তুমি আছা জনমে জনমে তুমি জীবনে মরণে তুমি হাসি রখা মোরে কবিতা উশাহে নিশাহে তুমি আকাশে বতাহে তুমি আছা রামধেনু হইয়া সাতুরঙি রঙেরে বুকুতে বিয়পা অভিমানীরারে কিনো কই গোপনে তুমিও শুনা না নীরবে বহিমিয়া মনতে স্মৃতিবোৰ সাঁচিছো আঁকোৱালি লোৱানা চৌপাশে প্ৰহেলিকা হৈ মোৰে কাষলৈ অহা নাই এবাৰ খোজে খোজে থাকিব মন উশাহ নামিছে বুকু কঁপিছে তোমাকে দেখি দুটি নয়নৰ কি যে তুমি মোৰ মই তোমাৰ এক হৈ ৰম সদায়